চৰাইদেউ মৈদামত বেদখল অব্যাহত চাৰি হাজাৰ এশ বিঘা চৰকাৰী মাটিত চলিছে বেদখল চৰাইদেউ মৈদামসমূহ বিশ্ব ঐতিহ্য হিচাপে ঘোষণাৰ এবছৰ সম্পূৰ্ণ হোৱাৰ পাছতো বৃহৎ বেদখল অব্যাহত আছে পৰ্যটক বঞ্চিত প্ৰকৃত মৈদামসমূহ পৰিদৰ্শনৰ পৰা মৈদামৰ মেপ প্ৰস্তুতকাৰক বিশ্ব ঐতিহ্যৰ মুখ্য আৰু পাৰ্শ্বৱৰ্তী অঞ্চলৰ সীমা নিৰ্ধাৰণ কমিটীৰ সদস্য প্ৰতিটো জৰীপক নেতৃত্ব দিয়া আৰু স্থানীয় ৰাইজৰ মাজত অকলশৰে সজাগতা অনা ডক্টৰ জাকিৰুল আলমৰ আহ্বান মুখ্যমন্ত্ৰীক আৰু অসমৰ মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া প্ৰমুখ্যে কৰি সকলোকে আমি ধন্যবাদ জনাইছোঁ কেশৱ মহন্ত ডাঙৰীয়া আছিলে আৰ্কলজি মিনিষ্টাৰ সেই সময়ত বৰ্তমান আৰ্ক'লজি মিনিষ্টাৰ যোগেন মোহন ডাঙৰীয়া সেই সময়ত যোগেন মোহন ডাঙৰীয়া ৰেভিনিউ মিনিষ্টাৰ আছিলে এই সকলো আৰু আমাৰ ডি চি চৰাইদেউ ডি চি শিৱসাগৰ ডি চি আৰু শিৱসাগৰ চৰাই বিশেষকৈ আমাৰ সাংবাদিক বন্ধুসকল আৰু সমগ্ৰ অসমৰ সাংবাদিক বন্ধুসকলৰ আৰু আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ দল সংগঠন আৰু আমাৰ ৰাইজে যি ধৰণৰ একাগ্ৰতাৰে আমাক সহায় সহযোগ কৰিছিলে যিহেতু প্ৰতিটো ছাৰ্ভে আমি জড়িত আছিলোঁ প্ৰতিটো মেপখনো আমি বনাবলগীয়া হৈছিলে সেই সময়ত আৰু প্ৰতিটো ক্ষেত্ৰত মই কৰ্ডিনেটৰ হিচাপে আমি কাম কৰিছিলোঁ সকলোৰে মানে মৰম আশীৰ্বাদত আৰু সহায় সহযোগিতাত আৰু আপোনালোকে দেখিছিলে যে সেই সময়ত আমাৰ ওপৰত কেছো ফাইল কৰিছিলে আৰু সেই সময়ত আমি পলাই ফুৰিবলগীয়া হৈছিলে যে চুকাফা মই একদম বিশ্বতীজত কিয় নোসোমোৱালে বুলি কোৱা কিন্তু আমি আজি এক বছৰ কাল হ'ল চৌবিছ তাৰিখে অহা চৌবিছ তাৰিখে চৌব্বিছ জুলাই তাৰিখে এবছৰ হ'ব সেই হিচাপে আমি যিমানেই আনন্দিত আৰু সিমানেই আমি কিন্তু এটা বস্তু দূষিত হৈ আছোঁ যে চৰাইদে মৈদাম বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত আমাৰ চাৰি হাজাৰ সাতশ ছাপন্ন বিঘা মাটি আমি ডিৰেক্টৰ অফ লেণ্ড ৰেকৰ্ড এণ্ড ছাৰ্ভে গভ অফ আছামে আমাৰ ফালৰ পৰা ছাৰ্ভে কৰা হৈছিলে আৰু প্ৰতিটো জৰীপত আমি যিখিনি আমাৰ মৈদাম আছিলে বিশেষকৈ মনুমেণ্টছ আছিলে পুখুৰী আছিলে দেওশাল লাংকুৰি দৌল বা আমাৰ আন যিবোৰ মনোমেণ্টছ আছিলে সেই মনুমেণ্টছখিনিক আমি ৰিকগনাইজ কৰি পিনি ডিচকভাৰ কৰাৰ নিচিনা হৈছে কাৰণ কেলৈ সেইবোৰ চব বেদখলকৃত হিচাপে লুকাই আছে এতিয়াও লুকাই আছে বহুতখিনি বস্তু ত' সেই হিচাপে ৰিডিচকভাৰ কৰিবলগীয়া হৈছিলে ত' কৰাৰ পাছতো কিন্তু সেইখিনি টুৰিষ্ট টুৰিষ্টসকল কিন্তু বৰ্তমানকে চাব পৰা নাই ইভেন চুকাফাৰ প্ৰধান মৈদামটো যি ধৰণৰ আমি ফাৱৰ পৰা হৈছে সেই মৈদামটো আমাৰ স্থানীয় ব্যক্তিসকলে চাব পৰা নাই বাহিৰৰ টুৰিষ্টসকলৰ কথাটো মই বাদেই দিছোঁ ত' দছেখন যিহেতু প্ৰায় সাত পাঁচ যিটো সাত নম্বৰ দাগ আছিলে যিটো ফাইভ ছেভেণ্টি ছিক্স বিঘা লেণ্ড আছিলে তাৰপিছত আমি খুব প্ৰেছাৰাইজ কৰি পিনি চৰাইদেউ টি কোম্পানীৰ পৰা এটা প্লট আমি লৈছিলোঁ যিখিনি আচলতে মৈদামৰে হয় কিন্তু এক্সাইজ হিচাপে তেওঁলোকে থকাৰ কাৰণে ইউজ কৰিছিলে সেইখিনি আমি ল'লোঁ প্ৰায় ছিক্স হাণ্ড্ৰেড ফিফটি বিঘামান লেণ্ড আমাৰ মৈদাম ৱৰ্ল্ড হেৰিটেজৰ ইনক্লুড হৈছে য'ত সৰু ডাঙৰ সৰু সৰু আৰু ডাঙৰ ডাঙৰ আমাৰ মৈদাম নব্বৈটা আছিলে কিন্তু মাননীয় মুখ্যমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীলৈ যিখন পত্ৰ প্ৰেৰণ কৰিছিলে ৰিপৰ্ট এটা দিছিলে তাত কিন্তু তেওঁ নিজে উল্লেখ কৰিছিলে থ্ৰী এইটি ছিক্স মৈদাম তাত এক্সিষ্টিং আছে

শিৱসাগৰৰ পৰা ফৰহান লস্কৰ ৰিপৰ্ট ডি নিউজ আৰু ডি নৰ্থ ইষ্ট